হেল্ল' এভৰি ৱান, মোৰ চেনেল ষ্ট্ৰীট লাইনছলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আমাৰ টপিকটো হৈছে মিনিমাম এংগল অফ ডেভিয়েশ্যন। আমি কি জানো যে বেলেগ বেলেগ এংগল অফ ইঞ্চিডেন্সৰ কাৰণে আমাৰ এংগল অফ ইমাৰ্জেন্স আৰু এংগল অফ ডেভিয়েশ্যন বেলেগ বেলেগ হ'ব। এতিয়া এটা পাৰ্টিকুলাৰ এংগল অফ ইঞ্চিডেন্সৰ কাৰণে আমাৰ এংগল অফ ডেভিয়েশ্যনটো সবতছে সৰু হ'ব, আৰু তেতিয়া আমি সেই এংগল অফ ডেভিয়েশ্যনটোক ক'ম এংগল অফ মিনিমাম ডেভিয়েশ্যন। এতিয়া গতিকে আমি লিখিব পাৰোঁ, ফৰ এ ভেলু অফ দি এংগল অফ ইঞ্চিডেন্স দি ডেভিয়েশ্যন ইজ লিষ্ট, দিছ লোৱেষ্ট ভেলু অফ ডেভিয়েশ্যন ইজ কল্ড এংগল অফ মিনিমাম ডেভিয়েশ্যন। এতিয়া যদি আমি এটা প্ৰিজম লওঁ, তাত বেলেগ বেলেগ এংগল অফ ইঞ্চিডেন্সৰ কাৰণে এংগল অফ ইমাৰ্জেন্স আৰু এংগল অফ ডেভিয়েশ্যনটো চাওঁ, আৰু ডাটাখিনি যদি আমি গ্ৰাফত প্লট কৰোঁ, তেন্তে আমি এক্স এক্সিছৰ ফালে এংগল অফ ইঞ্চিডেন্স লৈছোঁ আৰু ৱাই এক্সিছৰ ফালে এংগল অফ ডেভিয়েশ্যন লৈছোঁ। এতিয়া আমি গ্ৰাফডাল কেনেকুৱা দেখিম, ফিগাৰ দেখুৱাৰ দৰে এডাল গ্ৰাফ দেখা পাম। তাত আমি কি দেখিছোঁ, এটা পাৰ্টিকুলাৰ এংগল অফ ইঞ্চিডেন্সৰ কাৰণে ডেভিয়েশ্যনটো সবতছে মিনিমাম হৈছে, আৰু সেই এংগলটোকে তেতিয়া আমি কৈছোঁ এংগল অফ মিনিমাম ডেভিয়েশ্যন। ফিগাৰত এংগল অফ মিনিমাম ডেভিয়েশ্যনটো দেখুওৱা হৈছে। এতিয়া এংগল অফ মিনিমাম ডেভিয়েশ্যনৰ কাৰণে আমাৰ যিটো এংগল অফ ইঞ্চিডেন্স আছিলে সেইটো এংগল অফ ইমাৰ্জেন্সৰ সৈতে একে হ'ব লাগিব, আৰু তেতিয়া কি হ'ব, যিডাল ৰে ৰিফ্ৰেক্টেড ৰে প্ৰিজমৰ মাজেৰে গৈছিলে সেইডাল কাৰ চিমেট্ৰিকেল হ'ব, প্ৰিজমটোৰ বেছটোৰ চিমেট্ৰিকেল হ'ব। গতিকে আমি লিখিব পাৰোঁ, ৱেন ডেভিয়েশ্যন ইজ মিনিমাম দি এংগল অফ ইঞ্চিডেন্স এণ্ড দি এংগল অফ ইমাৰ্জেন্স ইজ ইকুৱেল। ৰিলেশ্যন বিটুইন ৰিফ্ৰেক্টিভ ইনডেক্স এণ্ড মিনিমাম ডেভিয়েশ্যন। আমি ৰিফ্ৰেকশ্যন থ্ৰ' প্ৰিজমত কি পাইছিলোঁ, এংগল অফ ডেভিয়েশ্যন কিমান আছিলে, আই প্লাছ ই মাইনাছ এ, য'ত এ আছিলে এংগল অফ প্ৰিজম। এতিয়া আমি কি জানিলোঁ যে মিনিমাম ডেভিয়েশ্যন হ'বলৈ হ'লে এংগল অফ ইঞ্চিডেন্স আৰু এংগল অফ ইমাৰ্জেন্স সমান হ'ব লাগিব। গতিকে আমি কেনেকৈ লিখিব পাৰোঁ, যদি ডেভিয়েশ্যনটো মিনিমাম হয়, তাৰমানে ডি এম যদি হয়, ডি মিনিমাম তাৰমানে ডেভিয়েশ্যন মিনিমাম, তেতিয়াহ'লে আই ইকুৱেল ই হ'ব। আৰু সেই ক্ষেত্ৰত কি হ'ব, যিটো আইৰ অপজিট এংগল আছে বা ইৰ অপজিট এংগল আছে, দুটা এংগল সমান হ'ব। আৰু দুখন চাৰ্ফেচত আমি দুডাল নৰ্মেল পাইছোঁ, আৰু যিডাল ৰে প্ৰিজমৰ মাজেৰে গৈছে সেইডাল কাৰ চিমেট্ৰিকেল হ'ব, প্ৰিজমটোৰ বেছৰ চিমেট্ৰিকেল হ'ব। গতিকে আমি আগৰ যিটো লিখিছিলোঁ আৰ ওৱান আৰু আৰ টু, সেই দুটা ইকুৱেশ্যন আমাৰ, সেই দুটা আমাৰ এংগল দুটা সমান হ'ব। গতিকে আমি লিখিছোঁ আৰ ওৱান ইকুৱেল আৰ টু বুলি লিখিছোঁ। গতিকে আমি যদি এই ভেলুকেইটা এংগল অফ ডেভিয়েশ্যনৰ ৰিলেশ্যনটোত বহাই দিওঁ, তেনেহ'লে আমি কি পাম, ডিৰ জেগাত আমি ডি এম বহাইছোঁ, ইৰ জেগাত আমি আই বুলি বহাইছোঁ, যিহেতু এংগল অফ ইঞ্চিডেন্স আৰু ইমাৰ্জেন্স সমান। গতিকে আই দুটা হৈছে মাইনাছ অফ এংগল অফ প্ৰিজম আহিছে। যদি আমি এই ইকুৱেশ্যনটো ভালদৰে সজাই লিখোঁ, তেনেহ'লে আমি পাম ডি এম প্লাছ এ ডিভাইডেড বাই টু ইকুৱেল আই পাইছোঁ। এতিয়া আমি আগৰ যিটো আমাৰ ৰিফ্ৰেকশ্যন থ্ৰ' প্ৰিজম পাইছিলোঁ, তাত আমি আকৌ এটা ইকুৱেশ্যন পাইছিলোঁ আৰ ওৱান প্লাছ আৰ টু ইকুৱেল এ বুলি আছিলে। আৰ ওৱানটো এইটো আছিলে আৰু আৰ টু আছিলে এইটো। এতিয়া যদি আমাৰ আৰ ওৱান আৰু আৰ টু সমান হয়, তেতিয়াহ'লে আমি কেনেকৈ লিখিম, আৰ ওৱান আৰু আৰ টুৰ জেগাত আমি অকল আৰ বুলি লিখিছোঁ, গতিকে আমি লিখিছোঁ আৰ প্লাছ আৰ ইকুৱেল এ বুলি লিখিছোঁ। এতিয়া ইয়াৰ পৰা যদি আমি অকল আৰৰ মান উলিয়াওঁ, তেনেহ'লে আমি পাম এ ডিভাইডেড বাই টু। গতিকে আমি জানো যে ৰিফ্ৰেক্টিভ ইনডেক্স কি হয়, এন ইকুৱেল চাইন আই বাই চাইন আৰ। এতিয়া যদি আইৰ জেগাত আমি ডি এম প্লাছ এ ডিভাইডেড বাই টু বহুৱাওঁ, আৰু আৰৰ জেগাত যদি আমি এ বাই টু বহুৱাওঁ, তেনেহ'লে আমি ইকুৱেশ্যনটো পাম ৰিফ্ৰেক্টিভ ইনডেক্স এন ইকুৱেল চাইন ডি এম প্লাছ এ ডিভাইডেড বাই টু ডিভাইডেড বাই চাইন এ বাই টু। এতিয়া এই ইকুৱেশ্যনটোৱে আমাক দিব ৰিফ্ৰেক্টিভ ইনডেক্স আৰু মিনিমাম ডেভিয়েশ্যনৰ মাজৰ ৰিলেশ্যন। তোমালোকে যদি মোৰ আগৰ ভিডিঅ' ৰিফ্ৰেকশ্যন থ্ৰ' প্ৰিজম চোৱা নাই, তেনেহ'লে চাই ল'বা, কাৰণ সেই ভিডিঅ'টোৱে এইটো ভিডিঅ' বুজিবত সহায় কৰিব। আৰু যদি এই ভিডিঅ'টোৱে তোমালোকক বুজিবত সহায় কৰিছে, তেনেহ'লে অতি সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু লগতে তাৰ কাষতে থকা বেল আইকনটো দবাই দিবা, যাতে যেতিয়াই মই নতুন ভিডিঅ' আপলোড কৰোঁ, তোমালোকে তাৰ ন'টিফিকেশ্যন অতি সোনকালে পাই যোৱা আৰু এই লকডাউনৰ সময়ছোৱা সুচাৰুৰূপে ইউটিলাইজ কৰিব পাৰা।